कुमार नाम है तेरा? सुनील कुमार। सुनील कुमार नाम है तेरा? से एक लब पार रातिपा ऊल्सो रो जाम प्रेक्टिश टाइम छा दस मान हल बर्तमान प्रेक्टिश जा छा दस एक्सुअलि छा दस पोहर तो आम इतना बहुत गए जाए धुनिया पोहर हो जाए सूर्य जस्ट साढ़े छा मान सूर्य उदय हुए जाए और गरम से ना बहुत गरम इते और कि बोले कह मैं बहुत दिन हम भिडिओ दिया ना तो आज एक्टा भिडिओ आनीम भाई तो वेलकाम बेक टू माइ चेनेल गौतम ब्लॉग रात अक ठंडा आए কিন্তু দুপৰীয়া যেতিয়া দশটা চাৰে দশটা মান আহি যাব ৰ'দটো বাপৰে বাপ খাতাৰনাক গৰম হৈ যায় মানে প্ৰেক্টিছত গ'লোঁ গা অকণমান বেয়া চলি আছে তেতিয়া ক'লোঁ গা বেয়া চলি আছে কাৰণে মই প্ৰেক্টিছত বিশেষ প্ৰেক্টিছ কৰা নাই সেইকাৰণে ছাৰক কৈ আহিছোঁ বোলে ৰাস্তাৰ এখন দোকানত চাহ লৈছোঁ হ'ব ইমান ভিৰ না পুৱাই পুৱাই ইয়াতে চাহ খোৱা মানুহ ৰাতিপুৱাই পাই বহুতে ভিৰ আৰু চাহটো বিৰাতে টেষ্টি আৰু দিল্লীৰ বতৰ দেখিছে ইয়াতে ধুনীয়া বতৰ আমাৰ অসমত চাগে বহুত দিন হ'ল বৰষুণ দিয়ে আছে আৰু ইয়াতে গৰম বহুত গৰম আৰু সকলোৱে চাগে ভালে আছে বিহু আহি আছে বিহুত কেনেকুৱা কি প্লেনিং 7:25 সূৰ্যটো একদম গৰম আহিয়ে গ'ল এনেকুৱা আৰু এইবিলাক হৈছে আমাৰ দিল্লীতে এইখিনি হৈছে আমাৰ কেম্পৰ পৰা অকণমান আগুৱাই আহি ব্ৰিজবাচন বাংনলি বুলি কয় এই দুৱাৰকা যোৱা ৰাস্তা এইটো এইটো দুৱাৰকা যোৱা ৰাস্তা এইবিলাক সকলোৱে কোম্পানীয়ে কোম্পানী দেখিছে ই পাগল হৈ আছে ৰাতিপুৱাই পুৱাই সেইদিনাই টিভিটো দিছে টিভিটো দি পেলাই নাচি আছে আর মানে আহিলো তারপর আহিলো আহি পেলে ইয়ে জাস্ট আহিছো ইয়াতে আর চুলিগাদলা কালি কাটিছিলো ইয়াতে চুলি কাটিছো অলপমান ধুনিয়াকে পানি আনি মারিল রব মুখখানে অকমান সাফা টাফা করো আজি আর কি বলে কয় দুদিন তিনদিন মানে চুলি কাটার আগতে তিনদিন হল সিদিনা গৈছিল আমার ইয়াতে মার্কেট এখন আছিলে ডাবরি মল বলে কয় তাতে মার্কেটখানত গৈছিল কিবা আনিব গৈছিলো তো তাই মানে সৌছে একটা ভিডিও বনাইছিল আপনার ভিডিওটো দিম বলে ভাবিছিল কিন্তু দিয়া হওয়া নাছিলে অসুখের বেমারের কারণে ভিডিওটো দিয়া নাছিলো বিশ্বাস করে দিন মাছ এনেকুৱা ডাঙর ডাঙর মাছ মানে ডেইলি মাঘ বিহু আনে নে বিহু আহিছে কি হব কেনেকুৱা কি ফাংচন গোটেইবিলাক সকলোবিলাক বিহুৰ আগতীয়াকৈ বহুত বহুত শুভেচ্ছা দিলোঁ সকলোকে আৰু এতিয়া যে মাৰ্কেটখনত গৈছিলোঁ তাৰ এটা সৰু চাই মই ভিডিঅ' বনাইছিলোঁ ভিডিঅ'টো চাওক আপোনালোকে বিৰাতে ডাঙৰ মাৰ্কেট চব্জি হওক ফ্ৰুইট হওক মাছ মাছলি এই বহুত ধুনীয়া ডাঙৰ মাৰ্কেট চাওকচোন ভিডিঅ'টো এইখিনি ডাবলি মল বুলি কয় ইয়াতে বিৰাট ডাঙৰ মাৰ্কেট আছে মাৰ্কেট মানে চব্জি লাগে ফ্ৰুইট লাগে চিকেন মুৰ্গা মাছলি চব বিৰাট ডাঙৰ মাৰ্কেট তো ইয়াতে আহিছোঁ ৰ'ব একদম আপোনালোকে মাংসৰ এটা এটা পিচ চব পাব বঢ়িয়া মাংস লাগে মাছ লাগে এভৰিথিং পাঠা বঢ়িয়া বাকৰি কা টাং চব কি কি আছে বাকৰি ছাগলৰ মাথা মাছ লাগে এইখন এইখিনি গোটেইখিনি মাংস আৰু এইফালে চব মাছ এইফালে চব মাছ বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ মাছ বাপৰে বাপ মাছ চাওঁ দেখিছে মাছ আমাৰ তাতে মাঘ বিহুত পায় এইটো কি মাছ চাওঁ সব এই সব বাইরের পর মাছ আয় আমি দেখি তাতে জিয়াত মাছ বাপরে বাপ মার্কেট দেখিছে না মাছ ইয়াতে আপনার এই জিয়াত মাছ বাস বাস এ সরু মাছ আছে সরু মাছ সান্তা মাছ বাপরে বাপ যায় বলো ভিডিও বনাবা থাইল্যান্ড মাগুর থাইল্যান্ড মাগুর সব মাছ পাই সব মাছ বাইরের মাছও পাই দেখিছে মাগুর মাছ ইয়াতে ডেইলি মাঘ বিহু হয় আমাদের মাঘ বিহুর টাইমত ইমান মাছ পায় ইয়াতে ডেইলি
মাঘ বিহু এই লিভাৰ বেলেগকৈ পায় লেগ পিচ বেলেগকৈ পায় সববিলাক বেলেগ বেলেগ টাইপত বেলেগ বেলেগকৈ পায় যি লাগে আপোনালোকে এটা এটা পিচ পাব যদি লেগ পিচ লাগে লেগ পিচে পাব লিভাৰ লাগে লিভাৰে পাব ঠেং লাগে ঠেঙে পাব এনেকুৱা বঢ়িয়া এটা কিবা কিনো হ'ব বিজয় হ'লে মই ভিডিঅ'টো বনাবলৈ এইখিনিতো মাছৰ মাৰ্কেট এইফালে চব্জি মাৰ্কেট আছে ফ্ৰুইট মাৰ্কেট গোটেইখিনি এইফালে আছে মাৰ্কেট হৈছে ডাবলি মোড় বুলি কয় কিয় জেগাৰ নামটো ডাবলি মোড় ডাবলি মোড়ৰ মাৰ্কেট এইফালে মাছলি মাছ মাংস গোটেইখিনি মাৰ্কেট এইফালে চব্জি মাৰ্কেট মানে বিৰাটে ডাঙৰ মাৰ্কেট আপোনালোকে এইফালে চব্জি তব্জি যি লাগে গোটেইবিলাক এইফালে পায় গাহৰিও পায় ইয়াতে গাহৰি লাগে পিছা কৰি দিয়ে আমাৰ সেইখিনিত আমি য'তে কেম্পৰ ওচৰত লোকেল মুৰ্গী নাপায় কিন্তু ইয়াতে লোকেল মুৰ্গীও পায় গাহৰিও পায় ফ্ৰেছ একদম পুৰা ফ্ৰেছ চব্জি তব্জি চাওকচোন পুৰা ফ্ৰেছ এইখিনিতো চব্জি মাৰ্কেট হ'ল পুৰা মাৰ্কেট মাৰ্কেট এনেকৈ দিয়া আছে মানে আৰু এইফালে হৈছে গোটেই ফ্ৰুইট মাৰ্কেট এইবিলাক এইবিলাক ফ্ৰুইট মাৰ্কেট ইমানে ডাঙৰ ফ্ৰুইট মাৰ্কেট না এই শেষলৈকে আছে এই শেষলৈকে আছে ফ্ৰুইট মাৰ্কেট বাপৰে বাপ এই গোটেইখিনি ফ্ৰুইট মাৰ্কেট এইখিনি কোনোবাই যদি আহে দিল্লীত ডাবলি এইখিনিত যি লাগে গোটেইখিনি বস্তু পাই যাব খাদ্য মানে ফ্ৰুইট লাগে আলু পিঁয়াজ মাংস মাছ যি লাগে এইখিনিত আপোনালোকে পাৰ্কিং চাৰ্কিং ধুনীয়াকৈ কৰিব পাৰি ইয়াতে আইচক্ৰীম খাই কিবা খাই গোটেইখিনি খাব পাৰি বাইক আমি ইয়াতে থৈছিলোঁ বাপৰে বাপ কিয় থাবি যাই বাৰু কিয় থা দেখিছে এইটো কি এডাল দাণ্ডা পিষ্টল টাইপৰ বস্তু আৰু ইয়াতে কি ভৰাই জানে নাই কণ চাই কিয় ডালতে একবাৰ দেখা দিছোঁ আংকালজী দবাই দি খাই দিওঁ মতলব বাৰুদ এইটো হৈছে বাৰুদ এইটো আধা চামুচমান ঢালিব লাগে ইয়াতে ঢালি দিলে ইয়াৰ পৰা যেতিয়া এইটো দেই দে না গুৰ পিষ্টলৰ নিচিনা ফিচকুৰি টাইপৰ মাৰিব লাগে হে এ চাব কেনেকৈ ভৰাই কি ভৰাই বহুদিন হল ইয়াতে পৰি আছিলে তো এইখন বেচে যদি ভাবি আছো অকণমান যদি দাম দৰ মিলে ঠিক ঠাক হয় যদি বেচে মানে দাদাক একবার সুধি চাম যদি বেছে এইখন লব পারো চাও কি হয় এইখন বুলেট আর এইখন একচুয়ালি মহারাষ্ট্র MH নম্বর দিল্লি নয় মহারাষ্ট্র বুলেটখন আর কালার মোর ফেভারিট কালার একদম ব্লু বড়িয়া নতুনে আছে একদম আপনি ভাবিছে কে কথায় ভাই কে হলে বড়িয়া কে নামে দাদা ये तू तू मालिक है क्या इसका इसका मालिक तू है क्या तू बेचता है कौन बेचता है ये मैं तो बैठा हूँ तू बेचता है स्कूल जाता है नहीं जाता है जाता हूँ कौन सा क्लास पे है छठी पे अच्छा देखिए सर और चलिए तू आइसक्रीम दुकान दी सर भैया गरम पड़ी सर दिल्ली আৰু কি বুলি কয় বিজয় মেচ চলি আমাৰ ওচৰতে এখন মাৰ্কেটত মাৰ্কেটত মানে এনেই আহিছিলোঁ আহোঁতে আৰু দেখিলোঁ এই বমা চমা কিবা কিবি মাৰি দিয়া আছিলে চল যা বঢ়িয়া আৰামছে ভাই তো আহি আহি পেলাই এই ভাইটি এটা দোকান আছে গৈ ইয়াতে ইয়াতে মানে নিম্বু পানী আমি যেনেকৈ নিম্বু পানী খাওঁ ইয়াতে নিম্বু পানী এনেকৈ বেচে নিম্বু পানী ধুনীয়াকৈ চেপে আৰু ইয়াতে পানীটো থাকে ভাই মই একো ক'লেতো ইয়াতে পানীটো থাকে চব পানী বৰফ চৰফ দি পেলাই চিকেন জি টাইপত থাকে আৰু এনেকুৱাকৈ লগাই তোৰ পিয়েগা নাই পিয়েগা নাই পিয়েগা এই লগা দে দাসবালা বঢ়িয়া আৰু একচুৱেলি মই আপোনালোকে এটা কথা কোৱা নাই বিজয় যি আছে বিজয় একচুৱেলি ফেমিলি আনিছে মানে বাহিনীক আনিছে আৰু বিজয় এটা মাইনাও আছে মই আপোনালোকক ভিডিঅ'ত দেখুওৱা নাই চাগে তো বিজয় মাইনাকো মই দেখুৱাম আৰু আমাৰ চুইমিং পুল যে আছে চুইমিং পুলৰো মই ভিডিঅ' এটা বনাম বুলি ভাবি আছোঁ আৰু চাওঁতে চাওঁতে এইটো মই 119 মানে 199 নম্বৰ ব্লগ এইটো ভাবিছোঁ আৰু 200 হ'ব এটা ব্লগ লাগে আৰু বহুত ব্লগ দিলোঁ আৰু একচুৱেলি ব্লগ বহুদিন হ'ল দিয়া নাছিলোঁ এইকাৰণে মানে আগত যি ভিডিঅ' দিলোঁ তাতে ভিউৱে অহা নাই কিবা ভাল নালাগে আৰু কামত অকণমান বিজিও আছোঁ বেমাৰো হ'ল সেইকাৰণে মই ভিডিঅ' দিয়া নাছিলোঁ তো নিম্বু পানী চিম্বু পানী খাওঁ কিয় নামে দাদা সুনীল কুমাৰ স্কুল যাতা নেকি যাতা স্কুল নেকি যাতা তো আচ্ছা কিয় স্কুল কিয় নেকি যাতা তো
कब से दे दिया ये दुकान तू? कल गया हूं। क्या कल गया हूं? नहीं, कितना दिन हो गया ये दुकान दिया हुआ? दो तीन दिन। तू तो बहुत पहले ही दे रखा था। बहुत दिन हो गया ना। बढ़िया। अभी कैसा है बिजनेस? कैसा है? सही है। एक दिन का इनकम कितना हो जाता है? 1000 हो जाता है एक दिन में? 1000 इनकम हो जाए। एक लगा, 10 वाला ही लगा दो। बढ़िया। हाँ रखो। सोरी सोली, किमान एज? एज कितना है? उम्र कितना है तेरा? 12 साल। 12 बसर। एक दिन में 1000 टका इनकम? तीन एक माह 20,000-30,000 हो। बाप रे बाप। चल बढ़िया। क्या करता है? इसको बना के YouTube में डालते हैं। पूरा ठंडा। का दुकान नहीं है? खुद का दुकान नहीं है ये? नहीं। मालिक का है? मालिक का। एक दिन में 1000 इनकम हो जाता है? और मंथली कितना देता है मालिक तेरे को? 5000। मैंने एक दिन यार 1000 टका बिक्री है। बिक्री हमें माहत भाव सुन, माहत जो अपना 5 दिन बाद दी दचिश दिन हम 25,000 टका। 25,000 टका हमें इक मात्र 5,000 टका दिए माहत। और दिन भर इनके बेची जैसे ये एक माहत 5,000 टका दिए। भावकसुन मालिकों मालिक भी जब मालिक का 20,000 रुपया इनकम हो जाता है घर में बैठे बैठे। मैंने यहाँ निजा नहीं कने बिजनेस चलिए से दुनिया भाभी साओ। चलो विजय तो बढ़िया। और भाई भिडियो तो बेसि लम्बा और नको। ये भिडियो इतने रखी नेक्स्ट भिडियो चाह यू भिडियो इतने रखी जो भले लगे तो लाइक कर दिव नतुन चेनल सबसक्राइब कर सबसक्राइब कर जी बेलेगे से बेलेगे तो दबा दी जैसे आबलगे भिडियोबाद अपने नोटिफिकेशन पाई जाए। यू भिडियो इतने रखी नेक्स्ट भिडियो लग पा। बाय बाय बोले बाय।